ওমা, তুমি খাবলা মেলা লৈ বোলে লড়াহে পছন্দ করে আহিছা। হেতিয়ে মই বিয়াত সোমোৱাত নাই দে, তুমি বেয়া পালেও পাবা, মই কিন্তু এতিয়াই বিয়া নোসোমাও। মাজনী যে আৰু কি কামবোৰ কৰে, মেলা পা আহি মোক কৈছে তোলৈ ধুনীয়া ল'ৰা এটা পচন্দ কৰি থৈ আহিছোঁ, ঘৰলৈ চাবলৈ আহিব। আৰে তেনেকৈ ক'লেই হ'ল নেকি, মোৰ কিমান পঢ়িবলৈ আছে, এতিয়াই মই বিয়া হ'ব নোৱাৰোঁ দেই। মা, তুমি একো নামাতিলেও নহ'ব কিন্তু, মই এতিয়া বিয়া নহওঁ, তুমি এতিয়াই মোক তোমাৰ ওচৰৰ পৰা খেদিব বিচাৰিছানে? নাযাওঁ দেই, বিয়া হোৱাৰ পিছত এনেকুৱা এটা জীৱন ক'ৰ পৰা পাম? আৰু তোমাৰ আৰু ভাইটিৰ বাবেচোন মই একো কৰাই নাই, তোমালোকৰ বাবে মই কিবা কৰিবলগীয়া বহুত আছে। অ শুনাচোন মা, মই অলপ ওলাই আহিছোঁ দেই। ঐ ৰদালি, তই এই পথাৰ মাজৰ ৰাস্তাটোলৈ বৰকৈ আহিবলৈ লৈছ যে, কি কথা হয় এইবোৰ? কালি আহিছিলিহে ইয়ালৈ। খুৰা, মোৰ কাম এটা আছিল বাবে এইফালে আহিছো, বাকী আপুনি কুঁহিয়া বাৰীলৈ আহিছে চাগে ন? তই কি দৰকাৰত এইটো ৰাস্তালৈ আহ, মই নজনা নহয়, ইখন গাঁৱৰ মাখনৰ পিতেকৰ লগত কথা পাতি থাকহি। কি যে কথাবোৰ কয় আপুনি, কথা পাতো, সিদিনা লগ পাইছিলো পাতিলো, সদায়তো আহি মই কথা পাতি মানে নাথাকো, সি মোৰ বেষ্ট ফ্ৰেণ্ড, সেইবোৰ কথা আপুনি কিয় খুৰীক তেনেকৈ কৈছেগে? খুৰীয়ে সেইদিনা মোক সুধিছে নহয়। শুনক খুৰা, মোৰ তাৰ লগত কোনো বেলেগ ৰিলেশ্যন নাই, মোৰ ফ্ৰেণ্ডহে সি, গতিকে এনেই আপোনালোকে তিলটোকে তালটো নকৰিব, মই ভাল নাপাওঁ। অঁ হয়নে, তই ভাল নাপাওঁ বুলি আমি চকুমোটা কুলিৰ দৰে চাই থাকিম? গাঁৱৰ বদনাম নানিবি ছোৱালী, তোতকৈ সৰু সৰু ছোৱালীবোৰে কি শিকিব? মাখনৰ পিতেকৰ লগত পথাৰ মাজৰ এই লুঙিয়া ৰাস্তাটো কথা পাতি থাকহি, গম নাপাওঁ আমি। আৰু শুন এটা কথা, এই তই যে লোক ঘৰে ঘৰে গৈ সৰু সৰু ল'ৰা ছোৱালীবোৰক টিউচন কৰ, এইবোৰ শিক্ষাকে দিয় নেকি তই সিহঁতক? খুৰা, আপুনি ইমান বয়সীয়াল মানুহজন হয় মোক তেনেকৈ কথা কৈছে? আৰে আমাৰ ঘৰৰ অৱস্থাটোৰ কথাচোন আপোনালোকে জানে, সেয়ে মই সৰু সৰু ল'ৰা ছোৱালীবোৰক টিউচন কৰি মোৰ পঢ়াৰ খৰচটো উলিয়াওঁ, মোৰ ফৰ্ম ফিল আপ কৰোঁ, নাইবা মোৰ বাবে কিতাপ কিনো, সেয়াও আপোনালোকৰ সহ্য হোৱা নাইনে এনেকৈ কথা কৈ? শুনকচোন, এই ৰাস্তাটো যে আপুনি পথাৰৰ মাজৰ লুংলুঙীয়া ৰাস্তা বুলি কৈছে, পথাৰৰ মাজৰ ৰাস্তা হয়, কিন্তু ইখন গাঁৱৰ মানুহ আৰু এইখন গাঁৱৰ মানুহ এই ৰাস্তাটোৱে চোন অহা যোৱা হয়, এই ৰাস্তাটো কোনো মানে মানুহ লগ নোপোৱাকৈ নিজান ঠাই নহয় নহয়, কি যে কথা কৈ হৈবচোন দেখি যে মানুহ অহা যোৱা কৰি আছে। আৰু শুনক, আপুনি যে কৈ আছে মাখনৰ পিতেকৰ লগত, তাৰ লগত মই কথা পতাটো কিয় অপৰাধ নো? তোৰ যদি ইমান সদভাৱ আছে, ঘৰলৈ এনেই কথা নাপাতে কেনে? পথাৰৰ মাজত যে তাক লগ কৰি কথা পাতিছ, তাকো মাৰে ঘৰত নাথাকোতে? খুৰা, মই এপিনে আহিছিলোঁ, তাক ৰাস্তাতে লগ পালোঁ আৰু তাৰ লগত দুফাকিমান কথা পাতিলোঁ, সেইটোনো কি ডাঙৰ কথা, মা নাই বুলি মই তাক লগ কৰিবলৈ ইয়ালৈ অহা নাই নহয়। আৰু শুনক, মই ঘৰলৈ যদি কাৰোবাক মাতিও নিওঁ, তেতিয়াও মানুহে বদনাম গায়, ঘৰলৈ ল'ৰা মাতি মাতি নিছে বা ঘৰলৈ মানুহ মাতি নিছে, আৰু ৰাস্তাত কাৰোবাক লগ পাই কথা পাতিলোঁ এনেকুৱাবোৰ কথা, মোৰ উপায় নোহোৱা হৈছে, দুখীয়া বুলিও মানুহে হাঁহিব, আকৌ কি যে মোৰ মানে একো এটা কৰিবলৈ এই গাঁওখনৰ মানুহে নিদিয়ে, সকলো ফালৰ পৰা মোক বদনামেই আৱৰি ধৰে, কিয় ইমান দুখ কষ্ট দিব বিচাৰে মোক বাৰু, মোৰ ভুল কি? মোৰ দেউতা নাইকিয়া, মা আৰু মই কষ্ট কৰি ঘৰ চলাইছোঁ, নিজৰ পঢ়াৰ খৰচ লৈছোঁ, মই ভালদৰে পঢ়িছোঁ, এইবোৰে নেকি মোৰ অপৰাধ খুৰা? আপুনি ওচৰ চুবুৰীয়া হৈয়ে যদি মোক বুজি নাপায়, গাঁৱৰ বাকীবোৰ মানুহে কি বুজি পাব মোক? তই এইবোৰ কথা গাই মোৰ মন ভুলাবলৈ নাহিবি, তোৰ চৰিত্ৰ জানো মই। সীমা চেৰাই গৈছে খুৰা, ডাঙৰ বুলি বহুত সন্মান কৰোঁ আৰু কিন্তু সন্মান নকৰিম, মোৰ চৰিত্ৰত ধৰি কথা আজিয়ে যি প্ৰথম ক'লে, আৰু দ্বিতীয় দিন যদি মোৰ চৰিত্ৰত ধৰি কথা কয়, মই পাহৰি যাম কিন্তু আপুনি মোৰ ওচৰ চুবুৰীয়া খুৰা বুলি, মই এইটোও পাহৰি যাম যে আপুনি মোতকৈ বয়সত বহুত ডাঙৰ বুলি, এনেকুৱাবোৰ কথা আজিয়ে যি ক'লে। এইবোৰ মানে কাৰোৰ পৰা উপায় নাই, শত্ৰু যা, সকলোবোৰ শত্ৰু মোৰ, সেইখন গাঁৱৰ সকলোবোৰ মানুহে মোৰ শত্ৰু, যা পাগল হৈ যাম আৰু মই নোৱাৰিছোঁ আৰু। বা বল, মায়ে ভাত বাঢ়িছে, খাব মাতিছে, তই খাগে যা, মই এতিয়া নাখাওঁ, মন নাই। এহ একেলগে খাওঁ বল, সদায় একেলগে খাওঁ, আজি আকৌ তোৰ কিয় মন নাই, আৰু তই এনেকৈ কিয় বহি আছ? এনে যা, তই খাগেচোন যা ভাইটি, মোৰ এতিয়া খাবৰ একেবাৰে ইচ্ছা নাই। নহ'ব, ঐ তই ভাবিছ চাগে সুধা দালি ভাত বনাইছে মায়ে, দালি ভাত নহয় অ, মায়ে মাছ আনিছিলে, মাছ বনাইছে। মই গম পাওঁ, তই খাই চোন যা, মই খাম পিছত।
ভাল কলেজত পঢ়ুৱাম, ভাল মানুহ হোৱাত তেওঁক মই বহুখিনি সহায় কৰিম। সি ভাল মানুহ হ'বই লাগিব।